ফ্ৰেণ্ডছ আপোনালোকে যদি ইন্টাৰডে ট্ৰেড কৰে বা পজিশনেল ট্ৰেড কৰে কোন কেইটা গ্লোবেল ইনডেক্সৰ ওপৰত চকু ৰাখিব লাগিব আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম কাৰণ গ্লোবেলি বহুত ইনডেক্স আছে থাউজেণ্ডছত ইনডেক্স আছে গোটেইখিনি ষ্টক মাৰ্কেট বা গোটেইখিনি ইনডেক্স হোৱাটো আমাৰ পক্ষে সম্ভৱ নহয় আমি কিছুমান পাৰ্টিকুলাৰ ইনডেক্সৰ ওপৰতহে চকু ৰাখিব লাগিব আৰু গ্লোবেলি সব মাৰ্কেটৰ ওপৰত ইণ্ডিয়ান মাৰ্কেট ডিপেন্ডেন্টও নহয় গতিকে আমি পাৰ্টিকুলাৰ কিছুমান ষ্টক এক্সচেঞ্জে ফলো কৰিম যাৰ ওপৰত ইণ্ডিয়ান মাৰ্কেট ডিপেন্ডেন্ট আৰু কোনটো মাৰ্কেট কেতিয়া ওপেন হয় কেতিয়া ক্লোজ হয় সেইখিনিও কম আৰু মাৰ্কেট যে গ্যাপ আপ গ্যাপ ডাউন ওপেন হয় কেনেকৈ হয় সেইখিনিৰ বিষয়ে আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম সো ভিডিঅ'টোৰ শেষলৈকে নিশ্চয় চাব ভিডিঅ'টো বহুতখিনি ইনফৰ্মেটিভ হ'ব আৰু যদি ভিডিঅ'টো ভাল পায় আমাৰ চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিব আপডেটস এছামিজ সাবস্ক্ৰাইবাৰ বহুত কম হৈ আছে 899 হৈ আছে 1000 হ'বলৈ অলপমান বাকি আছে প্লিজ আপোনালোকে সাবস্ক্ৰাইব কৰি পেলাই মোৰ চেনেলটো গ্ৰো হোৱাত সহায় কৰক আৰু আপোনালোকেও শেয়াৰ মাৰ্কেটৰ জ্ঞানখিনি ফ্ৰীতে অৰ্জন কৰক তো এনিৱে আজি আমি জানি লওঁ গ্লোবেল ইনডেক্স কেনেকৈ চাব লাগে গ্লোবেল মাৰ্কেট আমি কেনেকৈ চাম আপনি ৰাতিপুৱা উঠিয়ে যেতিয়া নিউজ চেনেল এটা লগায় বিজনেস নিউজ আপনি কি চায় এসজিএক্স নিফটি হয় নাই সিঙ্গাপুৰ নিফটি যোনটো ইনডেক্স আছে হেতু আপ হৈ আছে নে ডাউন হৈ আছে হেতু চায় হয় নাই আৰু এটো কি হয় এসজিএক্স নিফটি সো দিস ইজ নাথিং বাট নিফটি ফিউচার্স দ্যাট ট্ৰেডস ইন সিঙ্গাপুৰ স্টক এক্সচেঞ্জ সো ডিউৰিং মাৰ্কেট আৱাৰ এসজিএক্স নিফটি আৰু নিফটি ফিউচার্স একে লেভেলতে থাকে যেতিয়া মাৰ্কেট ক্লোজ হয় তেতিয়া ই সিঙ্গাপুৰ এক্সচেঞ্জত ট্ৰেড হয় ডিউৰিং মাৰ্কেট আৱাৰটো ট্ৰেড হয় কিন্তু মাৰ্কেট ক্লোজ হোৱাৰ পিছত সিঙ্গাপুৰ ষ্টক এক্সচেঞ্জত ট্ৰেড হয় সো হেতুৱে এসজিএক্স নিফটি সো ইয়াৰ ওপৰত মই ডিটেইলছ ভিডিও এটা বনাম কিন্তু আজি আমি আলোচনা কৰিম কোন কেইটা গ্লোবেল ইনডেক্স আছে যাৰ ওপৰত আমাৰ ইণ্ডিয়ান মাৰ্কেট ডিপেন্ডেন্ট ঠিক আছে সো মাৰ্কেট সবতছে প্ৰথমতে আৰম্ভ হয় ৰাতিপুৱাৰ আগে আগে এশিয়ান মাৰ্কেট কাৰণ এশিয়াৰ টাইমটো আমাতকে অলপ আগত সো এশিয়াৰ ভিতৰত কোনটো মাৰ্কেট সবতছে ওপেন হয় হেতু হল জাপান ষ্টক এক্সচেঞ্জ এন্ড জাপান ষ্টক এক্সচেঞ্জৰ যোনটো ইনডেক্স হেতুৰ নাম কি হেতু হল নিকেই ঠিক আছে নিকেই হল জাপানৰ এটা ইনডেক্স জাপান ষ্টক এক্সচেঞ্জৰ আৰু ইয়াৰ ওপেনিং টাইম হল 5:30 am এটো আইএসটি ইন্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম মতে ৰাতিপুৱা 5:30 ওপেন হয় আৰু ইন্টাৰেস্টিংলি আমাৰ ইন্ডিয়ান মাৰ্কেট এশিয়ান মাৰ্কেটৰ ওপৰত বহুত ডিপেন্ডেন্ট যদি এশিয়ান মাৰ্কেট আপ হৈ আছে ম্যাক্সিমাম চান্সেস 90% চান্স আছে যে আমাৰ ইন্ডিয়ান মাৰ্কেটটো ওপৰলৈ যাব গতিকে এশিয়ান মাৰ্কেট আমি সদায় চাব লাগিব সো প্ৰথমতে যেহেতু নিকেই ওপেন হয় জাপান ষ্টক এক্সচেঞ্জ গতিকে নিকেই মানে জাপান ষ্টক এক্সচেঞ্জৰ ইনডেক্স হয় সো নিকেইটো চাব লাগিব যদি নিকেইটো আপ হৈ আছে ম্যাক্সিমাম চান্সেস আর দেয়ার আমার ইন্ডিয়ান মার্কেটও আপ হবো ঠিক আছে তার পিছত কোনটো এক্সচেঞ্জ ওপেন হয় হংকং স্টক এক্সচেঞ্জ হ্যাংসেং যোনটো ইনডেক্সৰ নাম হল হ্যাংসেং মই ইনডেক্স কেইটাও আপোনাক দেখাম আৰু গ্যাপ আপ গ্যাপ ডাউন কেনেকৈ হয় হেতুও মই আপোনাক দেখাম আপুনি অলপমান ধৈৰ্য ধৰি চাই থাকক সো হ্যাংসেং নেক্সট ওপেন হয় 6:45 am 5:30 জাপান 6:45 হ্যাংসেং এন্ড দেন চাইনা স্টক এক্সচেঞ্জ মানে শাংহাই যোনটো স্টক এক্সচেঞ্জ হেতু 7টা বজাত ওপেন হয় সো নিয়াৰলি 15 মিনিটছৰ গ্যাপত চাইনা আৰু হংকং মাৰ্কেট ওপেন হয় সো এই দুটা এক্সচেঞ্জ যদি পজিটিভ হয় তেতিয়া আমাৰ ইন্ডিয়ান মাৰ্কেটও পজিটিভ হ'ব কিন্তু আপনি খুলিয়ে যদি দেখিছে ধৰিলক 1% বা 0.75% চাইনা বা হ্যাংসেং মাৰ্কেট ওপেন হৈ আছে ওপৰত আছে তেতিয়া হলে আপনি যোনটো ইন্টাৰডে চাৰ্ট সিহঁতৰ যোনটো ইন্টাৰডে চাৰ্ট হেতু চাবলৈ নাপাহৰিব কাৰণ মাৰ্কেটটো ওপৰত ওপেন হৈ পেলা হয়তো এনেকে কাৰেকচন দি পেলা এতিয়া ই 1% মান ওপৰত ট্ৰেড কৰি আছে হয়তো 1.5% মান ওপৰত ওপেন হৈছে কিন্তু লাহে লাহে ই স্লাইড হৈ পেলা 1% বা 0.75% মান তলত নামিছে কিন্তু আমি খোলাৰ লগে লগে কি দেখিছো ই ওপৰত ট্ৰেড কৰি আছে গতিকে আপনি সদায় চাৰ্টটো চাবলৈও নেপাহৰিব আৰু চাৰ্টটো ক'ত পাব হেতু মই আপোনাক দেখাম এতিয়া তাৰ পিছত আমাৰ কাম শেষ তাৰ পিছত সিঙ্গাপুৰ ষ্টক এক্সচেঞ্জ হেতু 7টা বজাত ওপেন হ'ব আৰু তাত আপনি এসজিএক্স নিফটিটো চাবলৈ পাব এসজিএক্স নিফটি
সো SGX নিফটি যদি ওপৰত আছে তেতিয়াহলে ডেফিনেটলি আমাৰ ইন্ডিয়ান মাৰ্কেট গ্যাপ আপ হৈ পেলাই ওপেন হ'ব ঠিক আছে আৰু যদি তলত আছে তেতিয়াহলে গ্যাপ ডাউন হৈ পেলাই ওপেন হ'ব as simple as that যেহেতু এটো আমাৰ নিফটি ফিউচাৰে হয় ঠিক আছে সো SGX নিফটিৰ ওপৰত আমাৰ গ্যাপ আপ এন্ড গ্যাপ ডাউন ডিপেন্ড কৰে আৰু এইটো গ্যাপ আপ আৰু গ্যাপ ডাউন এগেইন ইউএস মার্কেটের উপরতো ডিপেন্ডেন্ট হয় ঠিক আছে সো আমি সো 7টা লৈকে গম পাই গলো আমাৰ ইন্ডিয়ান মার্কেট কেনেকে ট্রেড কৰিব আপ ট্রেড কৰিব নে ডাউন ট্রেড কৰিব সো এশিয়ান মার্কেটৰ পৰা আমি এটা ক্লু পাই যাম ঠিক আছে তাৰ পিছত যেতিয়া টাইম অলপমান যাব 12:30 মান বজাত ইউৰোপিয়ান মার্কেট ওপেন হ'ব ইউৰোপিয়ান মার্কেটৰ ভিতৰত সবতছে আগত কোনটো মার্কেট ওপেন হ'ব জার্মান স্টক এক্সচেঞ্জ জার্মান স্টক এক্সচেঞ্জৰ নাম হল ডয়চে বোর্স আৰু ইয়াৰ যোনটো ইনডেক্স জার্মানৰ হেতুক ডেক্স বুলি কয় DAX ডেক্সটো দুপৰীয়া 12:30 বজাত ওপেন হয় আৰু তেতিয়া আকৌ আমাৰ ইন্ডিয়ান মার্কেটটো ইউৰোপিয়ান মার্কেটৰ ওপৰত ডিপেন্ডেন্ট হৈ যাব যদি ওপৰত ট্রেড কৰি আছে ইহঁতৰ মার্কেট যদি গ্যাপ আপ হৈ ওপেন হৈ আছে তেতিয়াহলে আমাৰ মার্কেটও আপ যাব আৰু যদি তলত ট্রেড কৰি আছে তেতিয়াহলে আমাৰ মার্কেট ডাউন যাব as simple as that সো প্ৰথমতে ডেক্স ওপেন হল তাৰ পিছত CAC and FTSE নামটো শুনিছে লন্ডন স্টক এক্সচেঞ্জ হয় লন্ডন স্টক এক্সচেঞ্জৰ যোনটো ইনডেক্স তাৰ নাম হল FTSE ঠিক আছে এটো কেতিয়া ওপেন হয় 1:30 বজাত সো এগেইন জার্মান ইনডেক্স ওপেন হল গ্যাপ আপ হল বা উপৰত ট্রেড কৰি আছে আমাৰ মার্কেটও উপৰত যাব কিন্তু যদি লন্ডন স্টক এক্সচেঞ্জ তললে ট্রেড কৰি আছে তেতিয়াহলে এগেইন আমাৰ মার্কেট তলত যোৱা চান্স থাকে ঠিক আছে সো দুপৰীয়া লৈকে 1:30 বজা লৈকে মার্কেট এনেকে মুভমেন্ট দেখাব তাৰ পিছত এওঁলোকৰ লগত ইউৰোপিয়ান মার্কেটৰ লগত আমাৰ মার্কেট ৰেলি কৰি থাকিব মানে যদি উপৰত গৈছে তেতিয়া উপৰত যাব আৰু যদি তলত গৈছে তেতিয়াহলে আকৌ তলত যাব সো দেন 3:30 বজাত আমাৰ মার্কেট ক্লোজ হৈ গল তাৰ পিছত ইউএস মার্কেট ওপেন হ'ব নিউয়ৰ্ক স্টক এক্সচেঞ্জ 7টা বজাত ওপেন হ'ব সন্ধিয়া সময়ত nasdaq এটা স্টক এক্সচেঞ্জও হয় সো nasdaq এটো 7টা বজাত ওপেন হয় আৰু নিউয়ৰ্ক স্টক এক্সচেঞ্জ মানে S&P আৰু ডাও জোন্স নিউয়ৰ্ক স্টক এক্সচেঞ্জৰ ইনডেক্স হয় ঠিক আছে সো 7টা বজাত ওপেন হ'ব তো আমাৰ মার্কেট যেহেতু বন্ধ হৈ গল ইতিমধ্যে গতিকে নেক্সট ডে ইয়াৰ রিফ্লেকশনটো পাব যদি ইউএস মার্কেট বহুত পজিটিভ হৈছে মানে ধুনিয়া বুলিশ মুভমেন্ট দেখাইছে তেতিয়াহলে ম্যাক্সিমাম চান্স আছে 90% চান্স আছে আমাৰ ইন্ডিয়ান মার্কেট গ্যাপ আপ ওপেন হ'ব কাৰণ 7টা বজাত যেতিয়া SGX নিফটি ওপেন হ'ব এটো ইউএস মার্কেটক ফলো কৰিব সো ইউএস মার্কেট যদি পজিটিভ আছে তেতিয়াহলে SGX নিফটিও পজিটিভ হ'ব 7টা বজাত আৰু যেহেতু SGX নিফটি পজিটিভ আমাৰ মার্কেটও পজিটিভ হ'ব ঠিক আছে কিন্তু ধৰি লওক ইউএস মার্কেট বহুত বেছি পজিটিভ হৈছে কিন্তু এশিয়ান মার্কেট অলপমান নেগেটিভ হৈছে তেতিয়াও কিন্তু আমাৰ মার্কেটটো পজিটিভ হোৱা চান্স থাকে কাৰণ আমাৰ মার্কেট ইজ মোর ডিপেন্ডেন্ট অন ইউএস rather than এশিয়ান মার্কেট ঠিক আছে সো ইউএস মার্কেটৰ ওপৰত বেছি ডিপেন্ডেন্ট হয় গতিকে ইউএস মার্কেটটো সদায় চাব আপনি সন্ধিয়া সময়ত এবাৰ হলেও চাব তেতিয়াহলে আপনি আন্দাজ এটা পাই যাব নেক্সট ডে কেনেকুৱা আমাৰ মার্কেট গ্যাপ আপ ওপেন হ'ব নে গ্যাপ ডাউন ওপেন হ'ব ঠিক আছে সো মেইনলি ইউএস মার্কেটৰ ওপৰতে আমাৰ গ্যাপ আপ আৰু গ্যাপ ডাউনটো নিৰ্ভৰ কৰে ঠিক আছে এতিয়া আমি ইনডেক্স বিলাক চাম ইনডেক্সৰ যদি আপনি চাৰ্ট চাব বিচাৰে তেতিয়াহলে investing.com ত আহিব ইয়াতে আহি পেলাই ওয়ার্ল্ড ইন্ডাইসেছত আহি পেলাই আপনি চাওক এশিয়ান মার্কেটৰ ভিতৰত চাইনা চাব ইয়াতে শ্যাংঘাই পালে শ্যাংঘাই ইয়াতে ক্লিক কৰি দিলে আপনি ইয়াৰে চাৰ্টটো দেখাব তাৰ পিছত হংকং হেংসেং এইটো ইনডেক্স হয় হেংসেংৰ চাৰ্টটো যদি চাব বিচাৰে ইয়াতে ক্লিক কৰি দিব আহি যাব ইয়াতে চাওক এইটো আহি গল শ্যাংঘাই কম্পোজিট ঠিক আছে ইয়াৰ চাৰ্টটো এনেকুৱা যদি আপোনাক ক্যান্ডেলস্টিক চাৰ্ট লাগে এনেকে চাব পাৰে এটো আপনি ডাঙৰ কৰিও চাব পাৰে ঠিক আছে তাৰ পিছত জাপান আহিলে জাপান সবতছে আগতে আহিব কাৰণ নিকেই হয় নিকেই ইনডেক্স নিকেই 5টা বজাতে ওপেন হ'ব ৰাতিপুৱা সো ইয়াৰ চাৰ্টটো এনেকে চাব পাৰিব ইয়াতে সব আপনি পাই যাব এশিয়া ইউৰোপ আমেৰিকান মার্কেট সব ইনডেক্স ইয়াতে পাই যাব সো গটিকে ইয়াৰ পৰা চাই পেলাই আপনি
তা আন্দাজ কৰিব পাৰিব আমাৰ মাৰ্কেট কোন দিশত মুভ কৰিব, ওপৰলৈ যাব নে তললৈ যাব। গতিকে মই অলপমান ইয়াতে সামাৰাইজ কৰিব বিচাৰিম। সবতছে আগতে আপুনি কি চাব, সবতছে আগতে আপুনি নিকেই চাব, কাৰণ জাপান ইন্ডেক্স হয়। সবতছে আগত ওপেন হয় 5টা বজাত জাপানৰ মাৰ্কেট ওপেন হ'ব, নিকেই চাব। তাৰপিছত হেংসেং চাব, হংকং মাৰ্কেট ওপেন হ'ব। তাৰপিছত শ্যাংঘাই চাব, চাইনিজ মাৰ্কেট ওপেন হয়। এণ্ড দেন ইউৰোপিয়ান মাৰ্কেট, ইউৰোপিয়ানৰ ভিতৰত ডেক্সটো চাব, ডেক্সটো জাৰ্মান ইন্ডেক্স হয়, ডেক্সটো চাব। এণ্ড FTSE, এইটো লণ্ডন ষ্টক এক্সচেঞ্জ। তাৰপিছত আমাৰ মাৰ্কেট ক্লোজ হৈ গ'ল। ক্লোজ হোৱাৰ পিছত আপুনি US মাৰ্কেটত চকু ৰাখিব লাগিব। US মাৰ্কেট 7টা বজাত ওপেন হ'ব, ঠিক আছে। 7টা বজাৰ পৰা বহুত দেৰিলৈকে চলি থাকে। চাওক, আধা ৰাতি 1:30লৈকে US মাৰ্কেট খোলা থাকে। চ' বহুত দেৰিলৈকে চলি থাকে US মাৰ্কেট। চ' আৰু যদি US মাৰ্কেট পজিটিভ ট্ৰেড কৰিছে, তেতিয়াহ'লে ম্যাক্সিমাম চান্সেছ আছে আমাৰ ইণ্ডিয়ান মাৰ্কেট নেক্সট ডে গ্যাপ আপ ওপেন হ'ব। আৰু যদি নেগেটিভ ট্ৰেড কৰিছে, তেতিয়াহ'লে আমাৰ মাৰ্কেট গ্যাপ ডাউন ওপেন হৈ পেলাই ট্ৰেড কৰিব। as simple as that. So mainly এইকেইটা ইন্ডেক্সে আপুনি ফলো কৰিব। আৰু যদি ইন্ডেক্স ফলো নকৰে, তেতিয়াহ'লে চান্সেছ আছে most of the time আপুনি পইচা হেৰাব মাৰ্কেটত। গতিকে আপুনি সবফালে চকু দিব লাগিব, নিউজ প্লাছ গ্লোবেল মাৰ্কেট। চ' আজিৰ ভিডিঅ'টোত ইমানে। ভিডিঅ'টো কেনেকুৱা পাইছে, ইনফৰ্মেটিভ হয়নে নাই? যদি ইনফৰ্মেটিভ পাইছে, প্লিজ আপুনি কমেণ্ট বক্সত লিখিব য়েছ, আৰু যদি নাই পোৱা তেতিয়াহ'লে ন' বুলিও লিখিব পাৰে। মোৰ একো নাযায়, কিন্তু মই বেয়া নাপাওঁ, আপোনাৰ কেণ্ডিড ফিডবেক লাগে। চ' দ্যাটছ অল এবাউট টুডে। আৰু যদি কিবা নতুন ভিডিঅ' জানিব বিচাৰে, তেতিয়াহ'লে কমেণ্ট কৰি পেলাই সুধিব, আমুক টপিকটোৰ ওপৰত ভিডিঅ' বনাওক, আমি চাব বিচাৰোঁ। চ' এনিৱে আজিৰ ভিডিঅ'টোত ইমানে। থেংক ইউ।